Hello students, তোমালোকে যদি ভাবিছা এই ক্লাছটোত আমি ক্লাছ 10 ম্যাথমেটিক্সৰ চেপ্টাৰ নম্বৰ 2 পলিনমিয়েলছ অৰ্থাৎ বহুপদৰ আমি এক্সাৰসাইজ 2.2 এক্সাৰসাইজৰ কুৱেশ্যন নম্বৰ 2 আজি আমি ষ্টাৰ্ট কৰিছো যোৱাটো ক্লাছত কুৱেশ্যন নম্বৰ 1 কৰা হৈছিল এইটো ক্লাছত কুৱেশ্যন নম্বৰ আমি 2 কৰিম কুৱেশ্যন নম্বৰ 2 যে যদি তোমাক দিয়া থাকে এটা দ্বিঘাত বহুপদৰ দুটা যদি শূন্য দুটাৰ যোগফল এটা দ্বিঘাত বহুপদৰ দুটা তোমাক শূন্য দুটাৰ যোগফল দিয়া যদি থাকে আৰু যদি শূন্য দুটাৰ পূৰণফলটো যদি দিয়া থাকে তেতিয়া হলে তুমি দ্বিঘাত বহুপদটো কেনে ধৰণে নিৰ্ণয় কৰিবা আজি এই ভিডিওটোত তাৰ বিষয়ে তুমি শিকিবা আৰু সেইটো কাৰণে সেইবাবে তোমালোকে ভিডিওটো শেষলৈকে চাই থাকা শেষত তোমালোকে এনেকুৱা ধৰণৰ কুৱেশ্যন সকলো কৰিব পৰা হৈ যাবা নিজে কৰিব পাৰিবা মই জাস্ট এটা কুৱেশ্যন কৰি দিছো আমি আগবাঢ়ো ইয়াত দিয়া আছে কুৱেশ্যনটোত যে শূন্য দুটাৰ সমষ্টি 1/4 আৰু শূন্য দুটাৰ পূৰণফল -1 তেতিয়া হলে আমি দ্বিঘাত বহুপদটো নিৰ্ণয় কৰিব লাগে এতিয়া চোৱা এই কি নিৰ্ণয় কৰিবলৈ কৈছে যে আমাক কৈছে বহুপদটো নিৰ্ণয় কৰা কি বহুপদ দ্বিঘাত বহুপদ নিৰ্ণয় কৰিবলৈ কৈছে আমি দ্বিঘাত বহুপদটো ধৰি লওঁ let the quadratic polynomial দ্বিঘাত বহুপদটো ইংৰাজীত কি বুলি কয় quadratic polynomial is ধৰা হল দ্বিঘাত বহুপদটো এনেকে লিখা অসমীয়াত ধৰা হল দ্বিঘাত বহুপদটো p of x is equal ax square plus bx plus c এনেকে ধৰি লোৱা এটা প্লাস চিন হল আৰু এই দ্বিঘাত বহুপদটো শূন্য দুটা যোগফল দি যেহেতু দিয়া আছে আমি শূন্য দুটা ধৰি লওঁ n আৰু শূন্য দুটা হৈছে আৰু শূন্য দুটা হল এনেকে লেখা n zeros are কেনেকে লিখিবা আলফা and বিটা শূন্য দুটা আলফা আৰু বিটা এটা ফার্স্ট কি কৈছে আলফা প্লাস বিটা ইজ ইকুয়াল টু 1/4 given আমাৰ কি দিয়া আছে given alpha plus beta is equal to 1/4 দিয়া আছে এটো and alpha plus beta is equal আমি কি লিখিব পাৰো minus of b by a is equal to 1/4 হল আৰু এটো সাইডত আমি কি লিখিব পাৰো alpha beta is equal to -1 alpha beta is equal to -1 alpha beta is equal to কি পাছিলো আমি c by a is equal to -1 এটোটা যে আমি লিখি আছো alpha plus beta is equal - b by alpha beta equal to c by কিয় লিখিছো গবাখানে আমি ইহত দুটাৰ পৰা কম্পেয়াৰ কৰি a b আৰু c ভ্যালুটো আমি নিৰ্ণয় কৰিব লাগিব a b আৰু c ভ্যালুটো নিৰ্ণয় কৰাৰ পাছত আমি যদি ইয়াত বহাই দিও a b আৰু c ঠাই তেতিয়া হলে আমি পলিনোমিয়েলটো পাই গলো ন সেইটোকে কৰিবলৈ আমি গৈ আছো এতিয়া চোৱা ইয়াৰ পৰা চোৱা যে c by a এটো কেনেকৈ লিখিব পাৰি -1 ক লিখিব পাৰি -1/1 ইয়াত আমি কি পালো কম্পেয়াৰ কৰাছো ইয়াত ওপৰটোৰ লগত ওপৰটো সমান তলটোৰ লগত তলটো সমান তাৰ মানে c is equal to -1 c -1 a তাৰ তলটোৰ লগত তলটো সমান কি হ'ব a is equal to 1 ইয়াত কম্পেয়াৰ কৰি চালে আমি দেখিলো যে b is equal to 1 তাৰ মানে b equal to -1 a equal to 4 পালো কিন্তু a equal to কিমান পাই আছো 1 পাই আছো দুইটাটো মিলাব লাগিব ন সো এতিয়া ইয়াত আমি মিলাম ঠিক আছে সো minus of b by a is equal to আমি a জায়গালৈ কি আনিব লাগে 1 আনিব লাগে মানে এটো লুটিয়াব লাগিব 4/1 এটা মিলি গ'ল a is equal to 1 পাম তাতো 1 পাই আছো খেলি মেলি নহয় নহলে আমি a is equal to 4 পালো হেতেন খেলি মেলি হৈ গ'লতেন এটা চোৱা this implies a is equal to 1 b is equal to -4 minus b equal to 4 তাৰ মানে b is equal to -4 হল এনেকে হল
এতিয়া a b আৰু c ভেলু পাই গলো a = 1 a = 1 b = -4 c = -1 এটো পুট কৰি দিবি ইয়াত পুট কৰি দিয়া এনেকে লিখা যে দেখিছা জানো এফালে লিখা putting the values of a b and c a b আৰু c ভ্যালুখিনি বহুৱাই a b আৰু c ভ্যালুখিনি বহুৱাই আমি কি পাম বহুৱাই দিম ইয়াত p of x is equal to কি পালো ax square a মান 1 x square plus bx b মান কিমান -4x plus c ভ্যালু কিমান পাই আছো -1 তে ব্র্যাকেট এই ব্র্যাকেট উঠাই দিলে হল সো x square ব্র্যাকেট উঠাই দিলে -4x and this is উঠাই দিলে -1 পলিনোমিয়ালটো লাষ্টত গৈ কি পালোগে x square -4x -1 এইটোই সেই দ্বিঘাত নিৰ্ণয় কৰিব দিয়া দ্বিঘাত বহুপদ আমি ইয়াত লিখি দিলে কোৱেশ্চন নম্বৰ 2 টো দিয়া আছে √2 আৰু 1/3 এটো কৰিব পাৰিবা নেকি চোৱা √2 আৰু 1/3 0 √5 1 1 মানে -1/4 1/4 4 1 প্ৰথমতে যেটো দিয়া আছে হেতু সংখ্যা দুটাৰ যোগফল শূন্য দুটাৰ যোগফল আৰু সেকেন্ডতে যেটো দিয়া আছে হেতু শূন্য দুটাৰ গুণফল অৰ্থাৎ পূৰণফল তেনেকৈ ধৰি লৈ পেলাই তোমালোকে এইখিনি সলভ কৰিবলৈ চেষ্টা কৰা কোনটো কৰিব লাগে কমেন্ট কৰি তোমালোকে জনোৱা তেতিয়া মই ইয়াৰ কোনোবা এটা কমেন্ট মই কৰি দেখুৱাই দিম তোমালোকে কমেন্ট কৰা আগত মই যেটো কৰিব লাগে মই নিজৰ মনৰ ইচ্ছা অনুযায়ী মই এটা ইয়াতে কৰি দিম মই ইয়াৰে তোমাৰ এটো কৰি দিছো কোৱেশ্চন নম্বৰ 3 টো বাকিখিনি তোমালোকে কৰিবলৈ চেষ্টা কৰিবা এটো মই কৰি দিছো বাকিখিনি তোমালোকে কৰিবা ঠিক আছে লেট এনেকে ধৰা হল পলিনোমিয়ালটো অসমীয়াত মই কৈছো ধৰা হল পলিনোমিয়ালটো p of x is equal to ধৰা হল বহুপদটো p of x is equal to ax square plus bx plus c and আৰু alpha is equal to and zeros are আৰু শূন্য বিলাক হৈছে বহুপদটো শূন্য বিলাক হৈছে আলফা এন্ড বিটা বহুপদটো এটো শূন্যটো আলফা আৰু বিটা ঠিক আছে এন্ড আমাৰ কি দিয়া আছে গিভেন আমাৰ কি দিয়া আছে alpha plus beta is equal to √2 and alpha beta is equal to 1/3 দিয়া আছে sorry মই এটোহে কৰি আছো alpha plus beta is equal to 0 দিয়া আছে alpha beta is equal to √5 দিয়া আছে মই এটো কৰি আছো এটো কৰি আছো হল এটা সব alpha plus beta is equal to this implies minus b by a is equal to 0 divided by 1 and alpha beta is equal to আমি কি লিখিব পাৰো c by a this implies c by a is equal to √5/1 এটা ইয়াত a is equal to 1 এটো a is equal to 1 hence this implies a is equal to 1 b is equal to -b is equal to 0 -b is equal to 0 মানে b is equal to আমি 0 পাম -0 মানে 0 b is equal to 0 আৰু এফালে আমি c is equal to কি পালো √5 c is equal to √5 বাস উপৰটো লগত উপৰটো c is equal to √5 হল and b is equal to 0 a is equal to 1 ইয়াতো a is equal to 1 হল এখিনি পাই গলো a ভ্যালু পালো b ভ্যালু পালো a ভ্যালু পালো b ভ্যালু পালো এটো b ভ্যালু আৰু c ভ্যালু এটো হল এটা আমি বহুপদত বহাই দিম এটোত বহাই দিম ঠিক আছে বহাই দিম hence এটাকে p of x is equal to একেবাৰে সব 1x square then ax square is equal to 1x square plus bx b মান 0 plus 0 into x plus c মান √5 এটোই নিৰ্ণয় মূল্য দিয়া বহুপদটো এটো এটা এনেকৈ লিখিব পাৰি সিম্পলিফাই কৰি
p of x is equal to x square plus root over 5 কাৰণ ইয়াৰ ভ্যালুটো 0 হৈ গ'ল 1 to 2 একেই so this is the required polynomials এটাকে নিৰ্ণয় কৰিবলৈ দিয়া বহুপদটো হৈছে এটো x square plus root 5 এটো হৈছে নিৰ্ণয় কৰিবলৈ দিয়া বহুপদটো হৈ গ'ল একেবাৰে ইজি বাকিখিনি তোমালোকে কৰিবলৈ চেষ্টা কৰিবা থ্যাংক ইউ বাকি গোটেইখিনি কুৱেশ্যন কৰা যদি কৰি বুজি পাইছা তেতিয়াহ'লে কমেণ্ট কৰি জনা যে আই হেভ আণ্ডাৰষ্টুড মই বুজিলোঁ বুলি কমেণ্ট কৰিবা তেতিয়া আমি ভাল লাগে তেতিয়া মনটো আৰু তোমালোকে এইটো পঢ়িব লাগিব দেই ভালকৈ পঢ়া থ্যাংক ইউ